চুম্বকীয় বেজী। এইটো অতি সহজেই বনাব পাৰিবা। ইয়াৰ বাবে তোমাক লাগিব এটা দীঘল বেজী, এটা শক্তিশালী চুম্বক আৰু দুটা থাৰ্মকল বল। প্ৰথমতে বেজীটো শক্তিশালী চুম্বকেৰে ঘঁহা। তেনেকৈ বেজীটোক বাৰে বাৰে চুম্বকটোৰে ঘঁহিলে বেজীটো চুম্বকলৈ ৰূপান্তৰ হ'ব। এতিয়া দুটা থাৰ্মকল বল লৈ বেজীটোত সুমুৱাই দিয়া। বলকেইটাই বেজীটোক পানীত ভাহি থকাত সহায় কৰিব। এতিয়া এটা পাত্ৰত পানী লৈ তাত বেজীটো ডুবাই দিয়া। দেখিবা আচৰিত ধৰণে বেজীটোৱে নিজে নিজে উত্তৰ আৰু দক্ষিণ ফালে মূৰ লৈ ল'ব। দীঘল সত্যতা প্ৰমাণ কৰিবলৈ তুমি কম্পাছ ব্যৱহাৰ কৰিব পাৰা। এইটো এটা সৰল উপায় যাৰ সহায়ত তুমি এটা সাধাৰণ বেজী চুম্বকীয় বেজীলৈ ৰূপান্তৰ কৰিব পাৰা।